বশিষ্ঠৰ লতাকটা অঞ্চলৰ এটা জি এম চিৰ ডাষ্টবিনৰ ওচৰত কাণত ধৰিলে একাংশ লোকে। শাৰী শাৰীকৈ কাণত ধৰি থাকিব লগা হ'ল এইকেইজন যুৱকে, কিয়নো বশিষ্ঠৰ লতাকটা অঞ্চলৰ ডাষ্টবিনত হাজাৰ হাজাৰ কণী কণী ফুটি ওলাইছে ব্ৰইলাৰৰ পোৱালি। ডাষ্টবিনত কণী আৰু ব্ৰইলাৰ জীৱিত পোৱালি পেলাবলৈ আহি অথন্তৰ লাগিল এওঁলোকৰ। খানাপাৰাস্থিত এখন ব্যক্তিগত ব্ৰইলাৰ কণী ফুকুৱা প্ৰতিষ্ঠানৰ পৰা বাহনেৰে এনেদৰে ডাষ্টবিনত পেলাবলৈ আহিছিল কণী আৰু পোৱালিসমূহ। ঘটনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি সৃষ্টি হ'ল তীব্ৰ প্ৰতিক্ৰিয়া। স্থানীয় ৰাইজে জবাবদিহি কৰিলে বাহন চালক তথা প্ৰতিষ্ঠানটোৰ মেনেজাৰক। পূৰ্বেও বহুবাৰ বশিষ্ঠত এনেদৰে কণী আৰু পোৱালি পেলাই অঞ্চলটোৰ পৰিৱেশ বিনষ্ট কৰাৰ অভিযোগ এনে প্ৰতিষ্ঠানসমূহৰ বিৰুদ্ধে। ঘটনাৰ সন্দৰ্ভত গুৱাহাটী পৌৰ নিগমকো অৱগত কৰে স্থানীয় ৰাইজে। তাৰমানে আমাৰ এই লতা কটা যিটো ডাষ্টবিন আছে, জি এম চিয়ে বহাইছে ডাষ্টবিনটো, আমাৰ ৰাজহুৱা স্থানতে বহাইছে, আমিয়ে বাৰু দিছোঁ বহাবলৈ, যাতে আমাৰ এই বৃহত্তৰ লতা কটা অঞ্চলৰ ৰাইজৰ যিখিনি জাবৰ জোথৰ আছে, ঘৰুৱা জাবৰ জোথৰখিনি যাতে আমি সুন্দৰকৈ ইয়াতে ঘৰুৱাভাৱে মানুহখিনি পেলাই যাতে আমাৰ অঞ্চলটো যাতে পৰিৱেশ ভালকৈ সুন্দৰকৈ ৰাখিব পাৰোঁ। কিন্তু আমি দেখিবলৈ পাইছোঁ বিগত আজি কেইমাহমানৰ পৰা আমি দেখিবলৈ পাইছোঁ যে আমাৰ এই ডাষ্টবিনটোত প্ৰায় বা জীয়াই থকা মুৰ্গীৰ পোৱালি লগতে বেয়া কণী, মাজে মাজে একদম ডাষ্টবিনটো ফুল কৰি পেলাই কোনোবাই পেলাই থৈ যায়। এবাৰ আমি ধৰিলোঁ এখন বশিষ্ঠৰ ফাৰ্মক, তেওঁলোকক ধৰি পেলাই আমি ভালকৈ বুজাই দিয়াৰ পিছত তেওঁলোকে আৰু পেলোৱা নাই আৰু তেওঁলোকে ইয়াৰ পৰা উঠাই লৈ গ'ল। আৰু তাৰপিছত আজি দুই মাহমানৰ পৰা দেখিছোঁ যে 10-12 বাৰমান এতিয়ালৈকে মানে একদম ফুল ডাষ্টবিন, কোনে আহি পেলাই আমি গম নাপাওঁ, সদায় এটা পৰিৱেশ বিনষ্ট কৰা এটা তাৰমানে তেওঁলোকে ব্যৱস্থা কৰি আছে। গতিকে আমি সদায় কনচিয়াছ হৈ আছোঁ যে বস্তুটো কোনে কৰি আছে, আমি ধৰিব পৰা নাই। ৰাতি দেৰিকৈ পেলায় আৰু সেইটো সময়ত পেলাই এটা মানুহৰ সমাগম কমি যায়, ৰাস্তাত পথচাৰি নাথাকে আৰু পেলোৱাৰ পিছত যিটো অৱস্থা হয়, ইয়াতে মুৰ্গী পোৱালি ৰাস্তাত দৌৰি থাকে, পিছদিনাখন ৰাস্তাত মানুহে খোজকাঢ়িব নোৱাৰে, এনেকুৱা এটা দুৰ্গন্ধপূৰ্ণ পৰিৱেশ সৃষ্টি হয়, সাংঘাতিক পৰিৱেশ বিনষ্ট হৈছে। গতিকে প্ৰথম কথা হ'ল, যিসকলে এনেধৰণৰ মুৰ্গীৰ ফাৰ্মে হওক বা যিকোনো লাইফ ষ্টকৰ ব্যৱসায় কৰি আছে, আমাৰ অসমীয়াই হওক লাগে, তেওঁলোকে জানিব লাগে যে তেওঁলোকৰ আৱৰ্জনাসমূহ ক'ত কেনেধৰণে পেলাব লাগে, যে এনেধৰণে আমাৰ ৰাজহুৱা স্থানত যদি অপেনলি পেলাই থৈ যায় সেইটোতো এটা বেয়া পৰিৱেশৰ সৃষ্টি কৰে তেওঁলোকে। গতিকে আমি আজি খুব কষ্ট কৰি পেলাই 10-12 বাৰ পেলোৱাৰ পিছত এই গ্ৰুপটোক আমি ধৰিছোঁ, ধৰি পেলাই তেওঁলোকক জনাইছোঁ যাতে নেক্সট টাইম যাতে আৰু ইয়াত নকৰে আৰু আমি বিহিত ব্যৱস্থা গ্ৰহণ কৰিম। ইতিমধ্যে আমাৰ স্থানীয় 47 নম্বৰ ৱাৰ্ডৰ কাউঞ্চিলাৰ সত্যেন ভট্টাচাৰ্য ডাঙৰীয়াক জনাইছোঁ, ইতিমধ্যে ফুটেজখিনি লৈ পেলাই তেওঁলোকক দিছোঁ, তেওঁ এটা বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি জনাইছোঁ তেওঁ। কিন্তু অভিযোগ উত্থাপিত সেইটোৱে বিভাগীয় কৰ্তৃপক্ষৰ কোনোবা এটা চাম যদি জড়িত হৈ নাথাকে, কোনোবাই এনেধৰণে কাম কৰিবলৈ সাহস কৰিব নেকি? যিকোনো বিভাগতে য'ত আমাৰ দুৰ্নীতি হওক বা গাফিলতি চলি আছে, তাত কোনোবা বিভাগৰ মানুহ জড়িত হ'বই লাগিব, যাৰ কাৰণে তেওঁলোকে এনেধৰণে দুষ্কৰ্ম কৰিবলৈ সাহস পাইছে। গতিকে আমি সেই জি এম চিৰ যিসকলে এনেকুৱা ধৰণৰ ব্যৱসায়ীসকলক এনেধৰণৰ কাম কৰাৰ ক্ষেত্ৰত মানে উৎসাহ দিছে, আমি তেওঁলোককো সকীয়াই দিছোঁ, তেওঁলোকে যাতে এইবিলাক কাম বন্ধ কৰক আৰু তেওঁলোকে আচলতে য'ত পেলাব লাগে তাত ব্যৱস্থা কৰাৰ ব্যৱস্থা কৰক। সিহঁতে আমাৰ ৰাজহুৱা স্থানবিলাক পৰিৱেশবিলাক যাতে ঠিক কৰি ৰাখে, নহ'লে আমি অনাগত ভৱিষ্যতে এই ঠাই আমাৰ ৰাজহুৱা স্থান, ইয়াৰ পৰা আমি জি এম চিৰ ডাষ্টবিন উঠাই দিবলৈ বাধ্য হ'ম, কাৰণ এনেধৰণে পৰিৱেশ বিনষ্ট কৰি থাকে যদি তাত সদায় জি এম চিৰ মানুহে যদি সহযোগিতা আগবঢ়ায় পৰিৱেশ বিনষ্ট কৰাৰ ক্ষেত্ৰত, তেতিয়া আমি ৰাইজ আমি বাধ্য হ'ম যে ইয়াৰ পৰা জি এম চি ডাষ্টবিন নালাগে, আমাক উঠাই দিম। খানাপাৰাৰ পৰা যদি আহি পেলাই ইয়াত মৰা মুৰ্গীৰ পোৱালি, জীয়া মুৰ্গীৰ পোৱালি, বেয়া কণী যদি পেলায়, তে আমাৰ এই লতা কটা অঞ্চলৰ পৰিৱেশ কেনেকৈ ভাল হৈ থাকিব? গতিকে জি এম চি মানুহখিনিক আমি সকীয়াইছোঁ যাতে তেওঁলোকে ভালকৈ কাম কৰক, পৰিৱেশ ভাল কৰাৰ ক্ষেত্ৰত তেওঁলোকে পৰিৱেশ বেয়া কৰিছে, গতিকে সকীয়াইছোঁ তেওঁলোকক। ঠিক আছে, ধন্যবাদ। থেংক ইউ। আগতে দেখিছিলোঁ বিভিন্ন স্থানত এইবোৰ বস্তু পৰি থাকে, আপোনালোকে গুৱাহাটীৰ য'তে ত'তে পেলাই নেকি? য'তে ত'তে মানে হ'ল এই ড্ৰাইভাৰক দিছোঁ, ড্ৰাইভাৰে তাৰমানে সেই ক'ত থ'লে সি আৰু সিয়াৰ কথা আছে। নিয়ম মতে এইবিলাক আপোনাৰ বৰাগত পেলাব লাগে ডাষ্টবিন ডাম্পিং গ্ৰাউণ্ডত, কিন্তু আপোনালোকে য'তে ত'তে পেলাই আছে, এটা কি করব আপনাদের? এনে ধরনের কাম তো করে থাকাটা ভাল কথা। আরে পুরো জিন্দা মুরগিও আহে কিও? জিন্দা মুরগি না, এই রিজেক্ট তো আহে, রিজেক্ট পর পর আহে। কোট বানায় আপনাদের তো কিন্তু রিজেক্ট মানে বেয়া ব্যবসা এটা আহে। মালিকের নাম কি? দিগন্ত রয়। ব্যুরো রিপোর্ট, এনএফআর 24।
ৰঙাপাৰাবাসীৰ বাবে সুখবৰ। আপুনিও যদি দুচকীয়া বাহন ল'ব বিচাৰিছে তেন্তে এতিয়াৰে পৰা চিন্তাৰ কোনো প্ৰয়োজন নাই। আপুনিও আহিব পাৰে DBP এছ'চিয়েটলৈ, বাজাজ টু হিলাৰ ডিলাৰ। আমাৰ ঠিকনা ৱাৰ্ড নং 8 ঠাকুৰবাৰী ৰোড, ডাকঘৰ ৰঙাপাৰা, জিলা শোণিতপুৰ, অসম। আমাৰ যোগাযোগ নম্বৰ হৈছে 9435707133। আন এটি নম্বৰ হৈছে 9707967285।